হেল্ল' ফ্ৰেণ্ড, আপোনালোক চাগে ভালে আছে। বহুদিনৰ মূৰত আজি ভিডিঅ' আপলোড কৰিছোঁ, বেছি বিজি শ্বেডিউল থকাৰ কাৰণে। মোক বহুত মানুহে কৈছে আপুনি অসমীয়াত ভিডিঅ' আপলোড নাই কৰা, অকল হিন্দীত কয়, আমাৰ অলপ অসুবিধা হয়। সেইকাৰণে আজি মই টোটেলি অসমীয়াতে আজি মই বুজাম, যিহেতু আপোনালোকে অলপ ভাল পাব। তেখেত আজি আমাৰ ক্লায়েণ্ট আহিছে নামৰূপৰ, তেখেত ছাৰ্ভিচ কৰে, শইকীয়াদা বুলি কওঁ তেখেতক, পুৰণি চিনাকি। তেখেতক আজি হেয়াৰ ট্ৰান্সপ্লেণ্ট কৰিম, ঠিক আছে। চাওক তেখেতৰ লুকটো আগতে কেনেকুৱা আছিলে, আফটাৰ ট্ৰান্সফৰ্মেশ্যন কেনেকুৱা মই তেখেতক ধুনীয়া কৰিব পাৰোঁ। মই অতি সোনকালে মোৰ যিমানখিনি মই বেছিভাগ কাম কৰিছোঁ, মই ভিডিঅ' আপলোড মই কৰা নাই, তেখেতক মই ফটো তুলি থৈছোঁ। এই গোটেইখিনি এলবাম এটা টাইপ মই ভিডিঅ' এটা কৰি মই আপলোড এটা কৰিম, নিশ্চয় আপোনালোকে ভাল পাব। ঠিক আছে, লগ পাম অলপ দেৰি পিছত। তেখেতক কাটিং, তেখেতক ফিটিংটো কৰি লওঁ, তাৰপিছত দেখাইছোঁ আপোনালোকক কেনেকুৱা কি হৈছে। তেখেতক শ্বৰ্ট ইণ্টাৰভিউ এটা ল'ম, তাৰপিছত কেনেকুৱা তেখেতৰ ফিলিংছটো। অ'কে দেন, চাওক ৰাইজ, আমাৰ কমৰজিৎ শইকীয়া দাৰ হৈ গ'ল হেয়াৰ কাটটো। আপোনালোকক কেনেকুৱা পাইছে তেখেতৰ, যিহেতু ফুলি ছেটিছফাই তেখেত, তেখেতৰ দুই তিনিটা তেখেত ষ্টাইল কৰিব, মানে কোনো ভাবি লোৱা নাই, একদম ফ্ৰী লাগিছে, একো নাই, মানে ফ্ৰী ফ্ৰী নিজৰ চলি নিচিনা লাগিছে, মুকলি মুকলি লাগিছে, ইয়াত কোনো মানে হেৰি দেখা নাই আৰু। মানে কিছুমানে কৈছিলে বোলে ভাৰী ভাৰী লাগে লগালে, মই এইটো ভাৰী ভাৰী লগা নাই, কিন্তু মোৰ চব মানে ঠিকেই আছে আৰু প্ৰচেচিংটো ভালে দেখিছোঁ, যিখিনি কচমেটিক লৈছে ভালে লৈছে আৰু মানে বহুতকেইটা প্ৰচেছ লৈছে হাতত, ভাল লাগিছে। আৰু এতিয়া কোনো ফ্ৰী লগা নাই, নিজৰ চলি নিচিনা লাগিছে আৰু লুকিংটো বৰ ভাল লাগিছে মোৰ। মই সেইকাৰণে ইয়াৰ পৰা মানে এতিয়ালৈকেতো মই 100% ছেটিছফাই বুলি ভাবিছোঁ আৰু। ধন্যবাদ। আচ্ছা, আৰু এটা কথা সোধো, আপোনাক আগতে মানুহবোৰ খুব বাহিৰত গৈছিলে, এতিয়া আমাৰ ডিব্ৰুগড় কামখিনি কেনেকুৱা লাগিছে আপোনাৰ? ডিব্ৰুগড় কামখিনি মই বাহিৰত গৈছিলে, মই মানে একচুৱেলি বাহিৰত যাবলৈ চিন্তা কৰি আছিলোঁ, তাৰপৰা চিন্তা কৰিলোঁ বাহিৰত যাব লাগিব, এতিয়া ধৰি লওক অহা যোৱা কথা আছে, সময় কথা আছে, পইচা পাতি কথা আছে, সময় মিলাব পৰা নাই, কেৱল অসমত কেতিয়া আহিব কি কথা ভাবি আছিলোঁ। তাৰপিছত আৰু গুৱাহাটীতো তেনেকৈ মই ফোন কৰি আছিলোঁ, হঠাতে এদিন মই গম পালোঁ যে ডিব্ৰুগড়ত মানে প্ৰতিষ্ঠা হৈছে। তাৰপিছত আৰু মই কণ্টেক্ট কৰি মানুহজনক লগ পালোঁ, পংকজ শৰ্মা বুলি, কথাও পাতিলোঁ। প্ৰথম কথা পাতি মানুহজনৰ কথা ভাল লাগিলে, তাৰপিছত মই ক্লিনিকত গ'লোঁ, ক্লিনিকখন চালোঁ, চোৱাৰ পিছত কথা পাতি মই এটা নিজৰ এটা আইডিয়া এটা কৰি ল'লোঁ। আইডিয়া এটা কৰি মানুহৰ আইডিয়া কৰিলে মানুহে মানে মানে বুজিব পাৰে কোন কেনেকুৱা, তেওঁ নিজৰ মনস্তত্ব থাকে, চাইকলজি থাকে, তেওঁ বুজিলোঁ। তেওঁ ক্লিনিকখন চালোঁ, চাই পেলাই আৰু ইজয়ত পেলাই মই অলপ এনকোৱাৰিও কৰিলোঁ, চব ঠিক আছে। তাৰপিছত মই দেখিলোঁ কৰি থকা কেইবাজনো লগ পালোঁ, আৰু ইতিমধ্যে মই হেৰি মানে কি হৈছে আপোনাৰ ভিডিঅ' চালোঁ, গোটেইখিনি চাই মই নিজে এইবোৰ চালোঁ, ফেচবুক হোৱাটছআপ চালোঁ, তাৰপিছত আৰু নিজেও লগ কৰিবলৈ আহিলোঁ। আহি বহুতে বহুত কথা কৈছিলে যে হয় বোলে ভাৰী ভাৰী লাগে এনেকুৱা হয়, ক'বলৈ এইটো হ'ব নোৱাৰে। তাৰপিছত আজি মই নিজে আহিলোঁ, নিজে অহাৰ পিছত মই কৰিলোঁ, প্ৰথমে অকণমান ভাৰী লাগিছিলে কিন্তু এতিয়া একেবাৰে নাই, এতিয়া নিজৰ চুলি লাগিছে, একদম ফ্ৰী লাগিছে, কোনো একো নাই। যিহেতু আপোনাৰ যিটো মই ষ্টাইলটো দিছোঁ, এইটো আপুনি মানে চেপেটা কৰি থ'ব পাৰে, ফুলাই থ'ব পাৰে, আপোনাৰ মানে পাৰ্টি ৱেৰো আপুনি কৰিব পাৰিব, চব ধৰণে আপুনি ষ্টাইলটো মেইনটেইন কৰিব পাৰিব। ঠিক আছে কেতা, ধন্যবাদ, থেংক ইউ, থেংক ইউ। পিছত আৰু মানে মোক দেখি জানো বেলেগেও ল'ব পাৰে, মই সেইটো বিশ্বাস কৰোঁ, যাৰ যেনেকে কিবা যদি মনত যদি হেৰি আছে, দুখ আছে বোলে মোৰ এইটো ভগৱানৰ বস্তু নিলে এবাৰ দিছিলে বা লৈ গৈছে, কিন্তু আজিকালিতো চাইণ্টিফিক যুগ, গতিকে আজিকালি বস্তু বহুত কৰিব পাৰে মানুহে, সেইটো ভগৱানে ওপৰত নিৰ্ভৰ কৰি দিলেও নহব, নিজে কিছুমান কৰিব পাৰে। এতিয়া পইচা চব কথা নহয়, মানুহৰ নিজৰ মনটো কাণক দেখাবৰ কাৰণে নহয়, নিজৰ মানে বডিটো ফুল মানে এণ্টাৰটেইনমেণ্টৰ কাৰণে, নিজে ধুনীয়া হৈ থাকিব কাৰণে, আনক দেখাবৰ কাৰণে নহয়। ধন্যবাদ, যিহেতু ৰাইজ আপুনি শুনিলে, ঠিক আছে, আমাৰ শইকীয়াৰ মন্তব্যটো মই আশা কৰোঁ আপোনালোকে যে ভাল পাব, মোৰ ইয়াত ভিজিট কৰক, ভিজিট কৰাৰ পিছত নিশ্চয় আপোনালোকক মই ছেটিছফাই কৰিব পঠিয়াম, ঠিক আছে, সেইটো মোৰ ফালৰ পৰা আপোনাৰ গেৰাণ্টি থাকিলে। আপোনালোকে মনত যদি কিবা এটা আছে হোৱাটছএপ কৰক, মোক ভিডিঅ' কলিং কৰে, কিছুমানে ৰাতি মেছেজ কৰে, মই চবৰে মই এনচাৰবিলাক দিওঁ, ঠিক আছে, আশা কৰোঁ আপোনালোকে ভাল পাইছে তেখেতৰ কামটো। ধন্যবাদ, লগ পাম নেক্সট ভিডিঅ'ত। আজি মই টোটেলি মই অসমীয়াত দিলোঁ ভিডিঅ'টো, আপোনালোকে কাইণ্ডলি মেছেজ কৰিব যোনবিলাক মই কৈছিলোঁ আপোনালোকে অসমীয়াত নবনায়, যিহেতু আমাৰ এইটো ইউটিউবৰ মানে অল অভাৰ ইণ্ডিয়াত চলে, নহয় জানো,
সেইকাৰণে সব মানুহ আমাৰ অসমীয়া কথাও বুজি নাপায়। সেইকাৰণে মই যিহেতু মানে অসমীয়াত মানে মই দিয়াটো মানে হেৰি কৰিছিলোঁ, কেলে বাহিৰৰ মানুহখিনি বহুতখিনি আমাৰ আন আছামিজ আছে বা সব আছে, হিন্দীটো সবেই বুজি পায় ন। যিয়ে হওক, জয় হয় অসম, ধন্যবাদ।